পশু খাদ্য যোগানৰ নামত কি চলিছে অসম ৰাজ্যিক চিৰিয়াখানাত? পশু খাদ্যৰ ঠিকাৰ নামত নিৰ্দিষ্ট ঠিকাদাৰলৈ দৰদ কৰ্তৃপক্ষৰ। কম মূল্যত নহয়, বেছি মূল্যত খাদ্য দিয়া ঠিকাদাৰহে প্ৰিয়। মাছ যোগানৰ নামত কোটি টকাৰ দুৰ্নীতিৰ অভিযোগ। কোন মন্ত্ৰীৰ আমোলাৰ জেপলৈ যায় কমিশ্যনৰ ভাগ? দি ক্ৰছকাৰেণ্ট এক্সক্লুচিভ ৰিপৰ্ট। পশু খাদ্যৰ নামত ব্যাপক অনিয়ম সংঘটিত হোৱাৰ অভিযোগ অসম ৰাজ্যিক চিৰিয়াখানাত। চিৰিয়াখানাত পশু আৰু চৰাই চিৰিকটিৰ বাবে দৈনিক প্ৰয়োজন হয় লক্ষাধিক টকাৰ খাদ্য। নিবিদাৰ জৰিয়তে ঠিকাদাৰ বা কোনো প্ৰতিষ্ঠানে যোগান ধৰে এই খাদ্য। পিছে এইবাৰ পোহৰলৈ আহিছে খাদ্য যোগানৰ নামত বৃহৎ অনিয়ম সংঘটিত হোৱাৰ অভিযোগ। নিবিদাৰ নিয়ম অনুযায়ী কম মূল্যত খাদ্য যোগান ধৰা প্ৰতিষ্ঠান বা ঠিকাদাৰক দিব লাগে ঠিকা। কিন্তু সকলো নীতি নিয়ম জলাঞ্জলি দি ৰাজ্যিক চিৰিয়াখানাই ঠিকা দিয়ে আটাইতকৈ বেছি মূল্যত যোগান ধৰা ঠিকাদাৰজনকহে। এয়া 2023 বৰ্ষৰ ৰাজ্যিক চিৰিয়াখানাত মাছ যোগানৰ বাবে নিবিদাৰ আহ্বান কৰিছিল চিৰিয়াখানা কৰ্তৃপক্ষই। এষ্টিমেট ভেলু নিৰ্ধাৰণ কৰি দিয়া হৈছিল 1,65,00,000 টকা। সেই অনুযায়ী নিবিদাত অংশগ্ৰহণ কৰিছিল 4টা ঠিকাদাৰী প্ৰতিষ্ঠান আৰু ব্যক্তিয়ে। ডি এছ এণ্টাৰপ্ৰাইজ নামৰ প্ৰতিষ্ঠানে নিবিদা দাখিল কৰে 57,99,520 টকাত। ৱাছিছ এণ্টাৰপ্ৰাইজে নিবিদা দাখিল কৰে 77,89,322 টকাত। এম ডি ইয়াছিন নামৰ ঠিকাদাৰে দাখিল কৰে 90,59,260 টকাত। আৰু সুৰঞ্জন ডেকাই নিবিদা দাখিল কৰে 1,52,21,744 টকা মূল্যত। কিন্তু লক্ষণীয়ভাৱে কম মূল্যত খাদ্য যোগান দিয়াসকলক দায়িত্ব নিধি যোগ কৰ্তৃপক্ষই বাছনি কৰে আটাইতকৈ বেছি মূল্যত খাদ্য যোগান দিয়া ঠিকাদাৰজনকহে। ঠিকাদাৰ সুৰঞ্জন ডেকাক 1,52,21,744 টকাত দি দিয়া হয় এবছৰৰ বাবে মাছ যোগানৰ ঠিকা। প্ৰথম অৱস্থাত কম মূল্যত খাদ্য যোগান দিয়া প্ৰতিষ্ঠান এটাক দায়িত্ব দিয়া হৈছিল যদিও অতি ৰহস্যজনকভাৱে সকলোকে আঁতৰাই ঠিকাদাৰ সুৰঞ্জন ডেকাক দিয়া হয় মাছ যোগানৰ ঠিকা। অৰ্থাৎ সুৰঞ্জন ডেকাৰ প্ৰতি চিৰিয়াখানা কৰ্তৃপক্ষই দেখুওৱা অহেতুক প্ৰীতিৰ বাবে কোটি টকা অধিক ভৰিব লগা হয় চিৰিয়াখানা কৰ্তৃপক্ষই। অভিযোগ উত্থাপন হৈছে বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ ঘনিষ্ঠ এইজন ঠিকাদাৰ সুৰঞ্জন ডেকা, যাৰ ফলত একাংশ বন বিষয়াক মেনেজ কৰি 58,00,000 টকাত দিব পৰা মাছ সুৰঞ্জনে চিৰিয়াখানাত বিক্ৰী কৰিলে 1,52,21,744 টকাত। অৰ্থাৎ হায়েষ্ট বিডাৰ হৈও সুৰঞ্জনে লাভ কৰিলে মাছৰ ঠিকা। ডি এছ এণ্টাৰপ্ৰাইজ নামৰ প্ৰতিষ্ঠানটোৰ স্পষ্ট অভিযোগ, এই ঘটনাৰ আঁৰত আছে ডাঙৰ কেলেংকাৰী আৰু কমিশ্যনৰ অংক। নিয়মমতে তেখেতসকলে দিব লাগিছিলে আপোনাৰ 57,99,520 টকা, কিন্তু ক'ত কি হ'ল আমি বুজি নাপালোঁ। তেখেতসকলে দি দিলে 4 নম্বৰজনক হায়েষ্ট বিডাৰজনৰ আপোনাৰ আছিলে টোটেল বিড ভেলু আছিলে 1,52,21,740 টকা। এতিয়া 1,52,21,740 টকাৰ বিডাৰজনক যেতিয়া দিলে তেতিয়া আমাৰ অসম চৰকাৰৰ লষ্ট হ'ল 1,00,000,000 টকা লষ্ট হ'ল পাৰ ইয়াৰ এক বছৰত 1,00,000,000 টকা লছ হৈ গ'ল। এইটোতো নিশ্চয় কেলেংকাৰী বুলি আমি ভাবোঁ। কি কাৰণত আমাক 1,00,000,000 টকা লছ কৰি কেনে অন্য এজন মানে বিডাৰক দি দিলে? সেইজন আছিল আপোনাৰ সুৰঞ্জন ডেকা। সুৰঞ্জন সম্পৰ্কটো কি সুৰঞ্জন ডেকা কওঁতে তেখেতৰ মানে পলিটিকেলি কোনোবা বন বিষয়া কোনোবা বন মন্ত্ৰী এইবিলাকৰ লগত তেখেতৰ খুব সু সম্পৰ্ক আছে, ঠিক তেনেকুৱা কথা শুনা যায়। গতিকে সেই আটাইবোৰ কথা মহিমূৰ কৰাৰ কাৰণে আমি মুখ্যমন্ত্ৰী মহোদয়ৰ এই বিষয়টোত হস্তক্ষেপ বিচাৰিছোঁ। উল্লেখযোগ্য যে পশুৰ বাবে চিৰিয়াখানাত প্ৰয়োজন হয় মাংস, পাচলি, ফল মূল, গেলামাল, দলঘাঁহ, মাছকে ধৰি বহু সামগ্ৰী। সুৰঞ্জন ডেকা কেৱল মাছতে নহয় চিৰিয়াখানাৰ আন খাদ্য যোগানতো আছে এইজন ঠিকাদাৰ। তদুপৰি দাস উপাধিৰ দুজনমান ঠিকাদাৰ আৰু তেওঁলোকৰ এটা চক্ৰই দীৰ্ঘদিনৰ পৰা পশু খাদ্য যোগানৰ এক চিণ্ডিকেট চলাই অহাৰ অভিযোগ উত্থাপন হৈ আহিছে চিৰিয়াখানাত। প্ৰশ্ন উত্থাপন হৈছে চিৰিয়াখানাৰ এই পশু খাদ্যৰ এই চিণ্ডিকেটৰ লগত কোন জড়িত? তদন্ত দিয়াৰ সাহস দেখুৱাব পাৰিবনে বন মন্ত্ৰী অথবা মুখ্যমন্ত্ৰীয়ে? ব্যুৰো ৰিপৰ্ট, দি ক্ৰছকাৰেণ্ট।